South Asia, which carries everything that we feel for such. We try to capture our emotions in the form of the words. May I request Upa Korman to please read out. একাজলি বৰ্ণমা প্ৰতি ডক্টৰ হোমেশ্বৰ কলিতা অৱসৰী অধ্যক্ষ গুৱাহাটী কমাৰ্চ কলেজ গুৱাহাটী 16 মাৰ্চ 2024 এজনে এৰি দিয়ে নিজৰ স্থান সকলোৱে মানে কৰ্মৰ বিধান তাতেই নিৰ্ণীত কৰো কৰ্মৰ সংজ্ঞা নকহিলে প্ৰণাম কৰো তেখেতৰ সংজ্ঞা মান্যবৰ সাদৰ সম্ভাষণ গ্ৰহণ কৰিব সময় নদীৰ দৰে বৈ থাকে আমি মাথো নদীৰ ঘাটৰ দৰে ৰৈ থাকোঁ সময়ৰ এই পুৰাতন আৰু চিৰন্তন সত্য মানি আপুনি যোৱা 29/2/2024 তাৰিখে উত্তৰ পূব ভাৰতৰ বাণিজ্য আৰু ব্যৱস্থাপনা শিক্ষাৰ আৰ্হিস্বৰূপ গুৱাহাটী কমাৰ্চ কলেজৰ পৰা সুদীৰ্ঘ সময় অধ্যক্ষতা কৰি মহাবিদ্যালয়খনৰ কৰ্মময় জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰিলে বজালী জিলাৰ শিহুৰ সমীপৱৰ্তী কণিমাৰা গাঁৱৰ পৰা গৈ পাটাচাৰকুচি বিদ্যাপীঠত উচ্চ মাধ্যমিক শিক্ষা পৰৱৰ্তী সময়ত গুৱাহাটী কমাৰ্চ কলেজৰ পৰা স্নাতক গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা সন্মানীয় ডক্টৰেট ডিগ্ৰী লৈ বৰ্ণিল অভিজ্ঞতাৰে অসমৰ বাণিজ্য শিক্ষাৰ গুণগত বিকাশ আৰু প্ৰকাশৰ বাবে অধ্যক্ষ হিচাপে অসমৰ শিক্ষা ক্ষেত্ৰলৈ যি অৱদান আগবঢ়ালে সেয়া সদায় স্মৰণীয় হৈ থাকিব আপোনাৰ অধ্যক্ষতাৰ কাৰ্যকালতে মহাবিদ্যালয়ৰ আন্তঃগাঁথনি শৈক্ষিক দিশত গুণগত শিক্ষাৰ পৰিকাঠামো গঠনৰ প্ৰচেষ্টা যোগ আৰু ভাৰতীয় প্ৰাচীন জ্ঞান পৰম্পৰা আদি শিক্ষাৰ চিন্তা চেতনাৰ যি বাৰ্তা দি গ'ল সেয়া নিশ্চয় নৱপ্ৰজন্মৰ বাবে সদায় অনুপ্ৰেৰণাৰ অমল উৎস হৈ ৰ'ব সেই স্মৃতি আপোনাৰ অধ্যক্ষ জীৱনৰ অনেক স্মৃতি মহাবিদ্যালয়ৰ ইতিহাসত খোদিত হৈ থাকিব মহাবিদ্যালয়খনৰ বহু গুণী জ্ঞানী অগ্ৰজন ইতিমধ্যে নিজৰ কৰ্তব্য নিষ্ঠা পৰোপকাৰ মানৱীয়তা আদিৰে গুৱাহাটী কমাৰ্চ কলেজৰ ইতিহাসত সংপৃক্ত হৈ আছে আপুনিও তেনেদৰে কৰ্ম আৰু সাধনা সাহস তথা গতিশীল চিন্তা চৰ্চাৰে মহাবিদ্যালয়খনিক আগবঢ়াই নিয়াৰ যি প্ৰচেষ্টা দাঙি ধৰিলে সেয়া গুৱাহাটী কমাৰ্চ কলেজ পৰিয়ালে সদায় স্মৰণ কৰিব প্ৰায় 10টা বছৰ অধ্যক্ষ হিচাপে সেৱা আৰু কৰ্মত্বমে সকলোৰে মাজত আপুনি যি স্থান লাভ কৰিলে সেয়া এই মুহূৰ্তত আমি মহাবিদ্যালয় পৰিয়ালে কৃতজ্ঞতাৰে স্মৰণ কৰিছোঁ সেই সুধিজন আপোনাৰ নতুন যাত্ৰা পথ চন্দ্ৰময় হওক এই প্ৰত্যাশাৰে আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ ইতি গুৱাহাটী কমাৰ্চ কলেজ পৰিয়ালৰ হৈ অমৰেন্দ্ৰ তালুকদাৰ ডক্টৰ অমৰেন্দ্ৰ তালুকদাৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ গুৱাহাটী কমাৰ্চ কলেজ 16 মাৰ্চ 2024